Hello everyone, welcome back to our channel. আজি vlog to enake paghor pa arambho korisu. 31st night আজি, so preparation choli ase amar. Eta husband আজি kole ki tia আজি special recipe eta banabo, mane simple recipe aro. So tia banabo loise, moi bhabilu ki vlog to start kori diu, thaki jabo memory hisabe. So teo ke hudhu sun teo ki banabo loise. Banaba koasun tumi? Pork boil salad. Hoy niki eta ki fresh pork. Fresh pork to boil kori lo. Dhula na hamke. Dhulo. Are ebo ki loisa? Koi dia? Eta onion loisu, dhania loisu, green chili aro ginger. Eto actually tia na lage. Boil kori hor pisot. Last to chop kori bini Mix kori diba. mix kori dim salad. Yeah, Pork fresh salad pork boil boil. kora pisot aro eta kam eta ase last to kori bole hoto. Ya তুমি নিমখ নিদিয়া? Dim নিদিয়া। nimok di boil kori bole. ইয়াতে ময়ো কুকাৰটো পাতি থৈ দিছো। মই বনাম মটন কোষা। ইয়াতে মটন মেৰিনেট কৰি থৈছো আৰু পোলাও বনাম। সো বাসমতি ৰাইচ কোন তিয়াই থৈছো। Duta hoise moi ta hoye. দুটা বিশাল। Duta hoise moi like lage. তুমি দুবাৰ কৈছিলা? ডাইৰেক্ট ওলাই আমি ইয়াৰ পৰা একো নকৰোঁ না ডাইৰেক্ট ইয়াৰ পৰা উলিয়াই চালাডটো বনাই চপ কৰি পেলাই। কৰি পিনি চালাড বনাব লাগিব ন তো সেইকাৰণে চাৰিবাৰমান মাৰিলে ভাল হয় আৰু বেছি ভালকৈ সিজিব সেইকাৰণে মৰাই দিছোঁ চাৰিটা হুইচেল মৰাৰ পিছত গেছটো নিজে নিজে শেষ হ'ব দিব লাগে ডাইৰেক্ট উলিয়াই দিব নালাগে এইটো চাগে শেষ হৈ গ'ল চাগে গেছ নাই কিন্তু উলিয়াই দিলে হৈ গ'ল উলিয়াই দি এতিয়া পানীটো পেলাই দিম পৰ্ককেইটা এনেদৰে সৰু সৰু পিচকে চপ কৰি ল'ব লাগিব। আৰু পিঁয়াজ, আদা, জলকীয়া, ধনিয়া গোটেইখিনি একেলগে চপ কৰি মেলি মিক্স কৰি দিম। নেমু অকণমান চেপি দিব ওপৰে ওপৰে টেষ্টটো মজা আহে এতিয়া মিক্স কৰি দিয়া এতিয়া। আমাৰ পৰ্ক সালাডটো ৰেডি হৈ গ'ল। দেখি ইয়ামি লাগিছে। ধুনীয়া বনাইছা দেই। আৰু এয়া কেইটামান ষ্টিকত দিছোঁ পুৰি খাম। কেলে কেইটামানে দিলা যে চাৰিটা আকৌ? বেছি ফাটি গৈছোঁ এয়া আমাৰ পৰ্ক ষ্টিক ৰেডি হৈ আছে। হেল্ল' বেটা, কি কৰিছা? হেল্ল' এতিয়া হেল্ল' কৈ দিয়া। হেল্ল' হাই কৈ দিয়া বেটা হাই কৈ দিয়া নেকি হাই হাই কৈ দিয়া হেল্ল' এনে কৈ দিয়া হাই দিয়া বেটা ঠিকই থাকিলে ক'ত যোৱা? টিভি চাইছা? আমাৰ চিম্পল ডিনাৰ এয়া আজি। এয়া ভেজিটেবল পোলাও, এয়া মটন, এয়া পৰ্ক চালাডটো দেখুৱাইছিলোঁৱে আৰু ষ্টিক এটা। খাই চোৱাচোন। খাই চালোঁ মজা আছে ভাল হৈছে? কি কৰিছা তুমি? মামাম খাম দেই। বাপৰে বাপ, ইমান চিঞৰিছা। কি লাগে মমো খাবা নেকি খাইছো এবাৰ।
ভাল হৈছে वेलकम ঠিক আছে দিয়া ময়ো খাওঁ তেন্তে চ' আমি খাই লওঁ আমাৰ 31st নাইটৰ পাৰ্টি এনেদৰে আৰু চিম্পলকৈ সৰুকৈ চ' ব্লগটো ইয়াতে সামৰি দিওঁ 31st নাইটটো সকলোৱে যাতে ভালকৈ এনজয় কৰে আৰু নতুন বছৰৰ সকলোকে শুভেচ্ছা থাকিলে বাই বাই बाय बाय